السلام عليكم يا بران أخبار أبونا لوكا كله فلّا إسه أزيه تا نوتين فيديو له أكو أبونا لوكا مزودا هيسو إتيا ساري تا بجيبو باسنيت مناسه أرو موي خاي ملي ريدي سهري كوري ريدي نيكيتا تا أولو بعوتة وديسه أرو بورا سبيد خاي إسه أرو موي خاي ملي هيتوك ساي إسو إبارة تا يفلا دوري إبارة يفلا دوري دارو دوري لعبي إسه أرو موي إيمان دارو داري كه خبونو أرو موي بورا بالكي بوي بالكي خبونو لعبو إيمان دارو داري كه هذا هيسه أرو موي মই ফাস খাই পিনে বহি ইয়টক চাই আছো ইহতে এবাৰি ফালে দৌৰে ইফালে দৌৰে ইফালে দৌৰে এনেকৈ আছে টেনশ্যন নাই আলু চাটনি টেনশ্যন নাই আলু কাটা টেনশ্যন নাই বইল চইল টেনশ্যন নাই ফাজন ধৰা টেনশ্যন নাই মই বিন্দাস বাগৰে থাকিম মই এতিয়াহে উঠিলো এতিয়া বাজিছে 1:30 এটা বাজাত উঠিছো আধা ঘণ্টা মোবাইল চালো বহুত বেছি দেরি হৈ গৈছে ইফালে বৰষুণ দিছে ঠাণ্ডা ঠাণ্ডা পাই মই আৰু ভালকে টুকুৰ লাগিছে কমে নাপাওঁ পিছত নিকিটা কৈছোঁ বৰষুণ দিছে নিকিটা কৈছে অ বৰষুণ দিছে এনেকুৱা টুকুনি গৈছে আৰু এনেও ৰাতিটো টুকুনি অহা নাই চেহেৰি কৰি উঠিলে নিছোঁ সেইকাৰণে অলপ দেৰি হয় কিন্তু বৰষুণ দিয়াৰ কাৰণে আৰু বেছি দেৰি হৈ গৈছে কমে পোৱা নাই ইমান ঠাণ্ডা ঠাণ্ডা লাগি আছে টুকুৰি মাৰি পেলাই আৰাম লাগি আছে টুকুৰি মাৰি আছোঁ আৰু আৰু বৰষুণ কমাই নাই যেনেকৈ বৰষুণ আহি আছে আহিয়ে আছে আৰু গাছা ধুই আহিলোঁ ৰাতিপুৱাৰ পৰা বৰষুণ বৰষুণ কমাই নাই আছে এনেকৈ বতৰটো বহুত বেয়া দেই 3টাৰ বাজে এতিয়া যাওঁ ইফতাৰি বনাব বতৰৰ অৱস্থা বহুতে বেয়া বৰষুণ দিয়ে আছে নপৰে এনেকুৱা বতৰত অলপ ভাল নালাগে দেই আমি কিটচেনত আহি গ'লোঁ সিফালে গাজৰ কাটি আছে আজি গাজৰ এইবিলাক দি পোলাও বনাম হাই কৈ দিয়ে একবাৰ হাই ইফালে কাটছে বেঙেনা আৰু ৰঙালাও বেচন দি ভাজি বেচন দি ভাজিবি বেচন দি ভাজিব আৰু ইফালে ৰঙালাই একে কথা বোলে এনেও বুজি পাব মানে আৰু এইখিনি হয় ৰঙালাও ফ্ৰাই ভাজিব ইয়ো ফ্ৰাই কৰিব ক'ব আছিলো মাংস দি বনাব মই কাটে বুলিছে পাকঘৰত একো গম পোৱা নাই ইফালে মই পোলাও বনাম ইফালে খুদিনাই মাছ বনাই আছে উপায় নাই আর চিৰা লব লগা হৈছে নহলে লাগ নাপাব কুকাৰটো মোতকৈ বেছি ডাঙৰ লাল হবাই লাগব হয় নাই ৰঙা হব লাগব ভাঙব ভাঙব হব দে বুট আৰু গাজৰ দিলো সেই দিম কিচমিচ দিম মই ট্ৰেন্সফাৰ হৈ খুৰীমাক লাৰ বাঢ়িছো নৰো আৰু বহুত টাইম লাগিলো হাতখন বিষাইছে হাতখন ইয়াতে লাগি লাগি ফুৰে ফুৰছে মোৰ এইফালে নিমখ চাকপা ওলাইছিল ৰজা ৰাখি কেনে থাকি এনেকুৱা চাকপা ওলাইছিলো মাত্ৰ ইয়াত আহিল হয়ে এনেহান গম পা না মোৰ যেতিয়া বস্তুখিনি সাজি থাকো আঙনিত যে লাগি থাকে সেইখিনি দিবা ওলাই যায় মুখত পাহাৰতে নিমখ দিয়া নাই দে নিমখ দিব লাগিব এইবাৰ মন চট খুৰীমা ইফালে হ'ল মাংস
কিনি হল বেসন দি ভাজব রঙালো বেসন দি ভাজিব ভাজি মামা নে রে নানু লাগা থাকা চলাবা দিব কা কথা মনে কি হইছে তুই নাম কই কথা বল লাস্ট এই খিদি বস্তু দই গেল নিগিরা দি হইছিল নিগি এখনি নাগা দি থিকিছিল এই অলপ তেল কম আছিল কেন এনে আনিছে এখন দে কি বানাই আছে আৰু নেহা সুজি আৰু সুজি সুজি বেচেৰি যেখিনি বাচন ওলাইছে সেইখিনি ধুই থৈ আছে দে একেবাৰে কাম এটা আগবাৰে থৈ আহিছে আল্লাহ ভাল কৰক দে তো তোক দুৱাৰী চোৱালে ভাল কৰা তো তোৰ মনত ৰখা চব পূৰণ কৰা বেলেগ কমাল যেটা কেমেৰা তো দেখি বেলেগ ওলাইছে মোক বেচেৰি বাচন মাহাৰ ধুলা দে ইফতাৰ কৰি উঠি বহুত বাচন হয় দে ইমান বাচন বহুত বাচন হয় ইফতাৰি হৈ গেল আমাৰ এতিয়া খালি ধুনীয়াকে এক কাপ কফি খাব লাগিব তাৰপিছত তাৰ শান্তি আৰু অলপ দেৰিকে সেই কফি কাপ খাম খাবি না কফি খাম দে কফি ৰজা ৰাখি বাচন দি আপোনাৰ ফিলিং দি কেনেহেন প্ৰকাশ কৰিব নোৱাৰে মানে ভাষাহীন আজি মই ভাষাহীন ইমানে বাচন ওলাই যায় তাৰমানে মই আজি ভাষাহীন কেনেকে বুজাম প্ৰকাশ কৰিম মনৰ কথা খুৰীমা আজি ভাষাহীন আমি ভাল মেণ্টেল লগ লাগছো গম পাইছা না এটা এটা এক চেমৰিকাৰ এক মেণ্টেল তাৰমানে এই ৰজাৰ এইকেইটা দিন গোটেইকেইটা দিনে ভাষাহীনে হৈ থাকে ভাষাহীনে হৈ থাকে খুড়িমা আজি ভাষা হয়নি ইফতাৰ কৰি উঠি সব ৰুমে ৰুমে বাগাত দিছে আৰু মোৰ কফিৰ নিচা লাগছে পাকঘৰত যাওঁ চাই কেনে কফি বনাওঁ ভালকে একাপ আৰু খাম ইমান নিচা লাগছে মোৰ সব বাগাত দিছে আৰু মোৰ নিচা গৈছে কফি খাব খাব চাহ আৰু আৰু তই ক'লো তই ক'লো চাহ খা নাখে কফি খাব কফি আপুনি কি ধুনীয়াকৈ লগ ধৰিলা চাহ খাবা কফি কিনা নাখাব কি ফেন উঠি চাচোন টেলেণ্ট কেনে ফেন নাখাবি ইমান ধুনীয়াকৈ লগ ধৰিছিল খাই তোৰ খাবা কাৰণে নাখালি কি মজা ফেন উঠি আছোঁ এই কাপ কফি পুৰা ফ্ৰেছ কৰিছিলোঁ গম পাইছানে যাই খাই পুৰা কাঢ়া কফি হৈছে মজা কফিখিনি খাব আহিছিলোঁ মই অকলাই কিন্তু কেণ্ডিডেট বাঢ়াতে বাঢ়াতে কেইটা হ'ল জানা না এক্সট্ৰা পাঁচটা মই অকলাই খাব আহিছিলোঁ কিন্তু এতিয়া এইটোৱে অকল খাম সেইটোৱে অকল খাম এতিয়া পাঁচটা এক্সট্ৰা আৰু এই এটা বাঢ়লা দুটা তিনিটা বনাইছে কফিটো ইমান ধুনীয়া হৈছে থেংক ইউ থেংক ইউ থেংক ইউ তুমি বনাইছা ধুনীয়া হৈছে দে কালি আৰু একাপ দিবা দে এই এটা হ'ব তুমি পাৰ কাঠি লাগব কাঠি লাগব কাঠি লাগব কাঠি লাগব বেশি করে আনছে আবু জানা
কালি মোবাইলটা আবুক দিম ইনটোটা আবুক দিব দিম কি কইছে কি কইছে আই মরম দেখছ না আবু করি আছে কানে সানা পে হেল্প করি দিয়েছে ও মা পড়তে পড়তে ও কই না হালি না কাঠি লাগবো কাঠি লাগবো লাহে লাহে মোরমা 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 মানুষ বল।